ইমানবোৰ ঘটনা ঘটি আছে, তইতো মোক আগতেই জনাব লাগে। এইবোৰ কথা তহঁতক কৈ থাকিবলৈ লাজো লাগে দেচোন দাদা। আৰু কি হ'ল জানো? কি? মই নথকা সময়ত বয়ে বাবাক মোৰ বিষয়ে বহুত কিবা কিবি লগাইছে, মই এতিয়াহে গম পালোঁ। কি লগাইছে? হেল্ল' বাবাদা, ক'ত আছে আপুনি? মই এঠাইত জৰুৰী কাম এটাত গৈ আছোঁ। কওক, আপোনাৰ লগত মোৰ অলপ জৰুৰী কথা আছে, আপুনি এতিয়াই মোক লগ কৰক। জৰুৰী কথা? অধিকাৰ শব্দটো তোমাৰ ওচৰত বাৰে বাৰে ক'বলৈ মই বাধ্য হৈছো, কাৰণ তুমি পুৰণি কথাবোৰ পাহৰি গৈছা। কি পাহৰিলো? কাৰণ তুমি এটা সময়ত মোৰ ঘৰতে আছিলা, মোৰ দেউতাই উপাৰ্জন কৰা টকাৰে চলিছিলা, কিন্তু তুমি এইখন ঘৰত অহাৰ পৰা সেই সকলোবোৰ কথা পাহৰি গ'লা। মোক কথা ক'বলৈ আহিছে, মোক টান কথা শুনোৱাই, সদায় সদায় এনেকৈ সহ্য কৰি নাথাকোঁ, তেওঁৰ কাৰণে ভনীয়েকজনীয়ে ডাঙৰ। এইবিলাক তুমি কি কৰিছা? কি কৰিছোঁ দেখিছাই নহয়। ইমান খং ভাল নহয় কিন্তু কাবেৰী। তুমি মোক এতিয়া বুজাবলৈ চেষ্টা নকৰিবা, মই ঘৰলৈ যাম বুলি সিদ্ধান্ত ল'লোঁ যেতিয়া যামেই। কাবেৰী, সিদ্ধান্তবিলাক এনেকুৱা ধৰণে নল'বা যে যি সিদ্ধান্তই আনৰ মনত আঘাত দিয়ে। মই বেলেগ কাৰো মনত আঘাত দিবলৈ যোৱা নাই। চোৱা, এইখন ঘৰত কেৱল মই তোমাক চিনি পাওঁ আৰু বেলেগৰ কথা নাজানো। চোৱা কাবেৰী, আচলতে তোমাৰ কথা শুনি যদি মই ভণ্টিক গালি পাৰিবলৈ যাওঁ তেতিয়া ভণ্টিয়ে বেয়া পায়, আৰু ভণ্টিৰ কথা শুনি যদি তোমাক গালি পাৰিবলৈ আহোঁ তেতিয়াহ'লে পৰিস্থিতিৰ সৃষ্টি হয় এয়া। আচলতে কাবেৰী, মই বৰ নিৰুপায় হৈ পৰিছোঁ, অন্তত তুমি বুজিবলৈ মোক যত্ন কৰা। বুজিব লাগে? মই তোমাক কি বুজিব লাগে? চোৱা, ঘৰখনৰ এনেই পৰিস্থিতি, তাতে যদি তুমি বেলেগ এটা সমস্যাৰ সৃষ্টি কৰা তেতিয়াহ'লে কেনেকৈ হ'ব কোৱাচোন। মই একো সমস্যাৰ সৃষ্টি কৰা নাই। চোৱা কাবেৰী, আজি হয়তো ভণ্টিৰো দোষ হ'ব পাৰে বা তোমাৰো, সেইবুলি তুমি মোৰ ওপৰত খং কৰি গুচি যাবানে? আৰু তুমি যদি গুচি যোৱা আমাৰ সংসাৰখন কি হ'ব? ইফালে ভণ্টিৰো সংসাৰখনৰ অৱস্থা সেয়া। এনেকুৱা অৱস্থাত সমাজৰ দহজনে আমাক কি ক'ব কোৱাচোন? তোমাক বুজি পাবলৈ হ'লে তুমি মোকোতো বুজি পাব লাগিব। মই আকৌ তোমাক কি বুজি পাব লাগে? মন মাৰি নাথাকিবা নাহৰ, মই তোমাক আৰু কোনোদিনে বেয়াকে নকৰোঁ, সংসাৰ কৰিবলৈ কোনো চুক্তি নকৰোঁ। মই নিজকে সলনি কৰি পেলাম। বুজিছোঁ, প্ৰত্যেকগৰাকী নাৰীৰে মাতৃ হোৱাৰ সপোন থাকে, মোৰো আছে, সেইকাৰণে মই তোমাক এৰি গুচি আহিছিলোঁ। তাকে, সেই সময়ত মোৰো বহুত ভুল আছিল, মই তোমাক এভৰ্চন কৰিবৰ কাৰণে জোৰ কৰিব নালাগিছিল। ভুল হৈ যায় ভুল, কিন্তু এতিয়া যে তুমি বুজি পালা সেয়াই মোৰ কাৰণে বহুত। এতিয়া পিছে কি কৰিম বুলি ভাবিছা? এতিয়াৰে পৰা আমি নতুনকৈ সংসাৰখন আৰম্ভ কৰিম, য'ত দুখে তোমাৰ কাষ চাপিব নোৱাৰে।
নিয়ৰ নাহৰ তুমি মই সকলো বুজিলোঁ সকলোবোৰেই বুজিলোঁ নিয়ৰ তুমি কি বুজিলা নাহৰ তুমি যিবোৰ কথা ক'ব বিচৰা মই সকলোবোৰ বুজো নিয়ৰ তুমি সঁচাকে বুজিছানে তেন্তে আজি মোক কোৱা নাহৰ মই ইমান দিনে যিটো প্ৰশ্নৰ উত্তৰ জানিব বিচাৰি আছিলোঁ তুমি মোক এতিয়া কোৱা প্লিজ কোৱা নাহৰ কি প্ৰশ্ন কোৱা নিয়ৰ এতিয়া জানো তুমি মোৰ হ'ব পাৰিবা একেবাৰে নিজৰ কিয় নোৱাৰিম নিয়ৰ তুমি আমাৰ সম্পৰ্কক নতুন বান্ধোনেৰে বান্ধিব বিচাৰিছা এই সময়ত মোক সঁহাৰি জনাব বিচাৰিছা যদি তোমাক ময়ে নুবুজো কেনেকৈ হ'ব কোৱাচোন মই জানিছিলোঁ নাহৰ এদিন নহয় এদিন যে তুমি মোৰ হ'বাই মোৰ সপোনবোৰ সঁচা হ'ব আৰু আজি এই সময়ত মোতকৈ বেছি হেপী আৰু কোনো নহয় তোমাৰ এই ভালপোৱাক মই সন্মান জনাইছোঁ নিয়ৰ ইমানৰ পাছতো যে তুমি মোক আদৰি লৈছা আচলতে এয়াই সঁচা ভালপোৱা তুমি ঠিকেই কৈছা নহয় ঠিকেই কৈছা নাহৰ ঘৰত নথকাৰ পৰা দেউতাই হুলস্থুল আৰম্ভ কৰিছে মই হেনো নাহৰক উভতাই আহিব লাগে পিছে আপুনি এতিয়া কি কৰিব তাকেই মই আৰু মা গৈ আজি নাহৰক উভতাই লৈ আহোঁ নেকি তই ভাল কথাই চিন্তা কৰিছ অন্ততঃ তাইক এইটো সময়ত এই প্ৰস্তাৱটো দিলে তাই বহুত ছাপৰ্ট পাব ময়ো সেইবাবে এইটো ডিচিশ্যন লৈছোঁ কওকচোন কিয় মাতিছিল মোক সমৰ তইতো জানই নাহৰ থাকোঁতে আমাৰ মাৰ্কেট কিমান ডাউন হৈ গৈছিল যিহেতু এতিয়া নাহৰ নাই তহঁতে কামবিলাক মনোযোগেৰে কৰ ঠিক আছে বাবাদা আমিতো যিমানখিনি পাৰোঁ আপোনাৰ লগত কাম কৰিয়ে আছোঁ পিছে আকৌ এটা নতুন ভেজাল আহি গৈছে নতুন ভেজাল নতুন ভেজাল আকৌ কি বাবাদা নাহৰ ঘৰত নথকাৰ পৰা দেউতাই হুলস্থুল আৰম্ভ কৰিছে মই হেনো নাহৰক উভতাই লৈ আহিব লাগে পিছে আপুনি এতিয়া কি কৰিব তাকেই মই আৰু মা গৈ আজি নাহৰক উভতাই লৈ আহোঁ নেকি হয় নেকি যদি নাহৰক ঘূৰি আহিব খোজে তেতিয়া আপুনি কি কৰিব সেইটোৱেইতো টেনচন হৈছে দেউতাকো বুজাব নোৱাৰোঁ গোটেই প্লেনিংবিলাক খেলিমেলি হৈ যায় নেকি তাকেইতো আচ্ছা সমৰ কওক তই এটা কাম কৰিবি গুদানৰ মালখিনি ৰিচিভ কৰিবি কাৰণ মোৰ কেইটা বজাত কোনো ঠিক নাই ঠিক আছে বাবাদা মই গোটেইখিনি মেনেজ কৰি ল'ম হেল্ল' মই গোটেইখিনি কৈ দিছোঁ তহঁতে খালি তাতে থাকিবি ঠিক আছে গোটেইখিনি মাল তাতে আনলোড কৰিবি হেল্ল' হ'ব ঠিক আছে দিয়ক ৰাখিছোঁ
কি কথা আছিল নো মোক ইয়ালৈকে লৈ আহিলি যে? নাহৰৰতো সকলো কথা তই গম পাইছই। মই যদি তাইক বিয়াৰ প্ৰস্তাৱ দিওঁ তেতিয়া কথাটো কেনেকুৱা হ'ব? তই ভাল কথাই চিন্তা কৰিছ। অন্ততঃ তাইক এইটো সময়ত এই প্ৰস্তাৱটো দিলে তাই বহুত ছাপৰ্ট পাব। ময়ো সেইবাবে এইটো ডিচিশ্যন লৈছোঁ। মানুহে কি কয় সেইটো মই নাজানো, কিন্তু মোৰ মতে মই ঠিকেই কৰিছোঁ। তেনেহ'লে তই সোনকালে নাহৰক সকলোবোৰ কথা কৈ দে। তাকেইতো, তাইক কথাখিনিতো বহুত আগতেই ক'ব লাগিছিল, কিন্তু কোৱাই নহ'ল। এতিয়া ক'ম, তাই বা আকৌ কি ভাবে? এনেকৈ ভাবি থাকিলে নহ'ব নহয়, তই তাইক লগ কৰি সকলোবোৰ কথা কৈ দে। ক'ম বুলিতো ভাবিছোঁৱেই, কিন্তু ভয়ো লাগে অ', তাই যদি মোক ভুল বুজে। চোৱা নাহৰ, ঘৰখনৰ কথা চিন্তা কৰিয়ে মই তোমাক নিবলৈ আহিছোঁ, গতিকে তুমি একো প্ৰতিবাদ নকৰি আমাৰ লগত ওলোৱা। এতিয়ালৈ একো প্ৰতিবাদ কৰা নাই, কিন্তু যদিহে আপোনালোকে বেছিকৈ জোৰ কৰে প্ৰতিবাদ কৰিবলৈ বাধ্য হ'ম। চোৱা নাহৰ, এইটো আমাৰ আৰু তোমালোকৰ ঘৰৰ ৰেপুটেশ্যনৰ কথা। এই বিষয়টোৰ ওপৰত তোমাৰো বহুত দায়িত্ব আছে। বিয়া হৈ এবছৰ নহওঁতেই এৰাআৰি হ'ব লাগিলে মানুহে কি ক'ব? ক'বলৈ আৰু বাকী নাই। মানুহে যিদৰে সমালোচনা কৰিব লাগে কৰিছে, তাত মোৰ ভুল ক'ত? আপোনালোকৰ কথা আৰু কামবোৰৰ কাৰণেই তো মই এইটো সিদ্ধান্ত ল'লোঁ। এতিয়া আৰু মই সেইখন ঘৰলৈ উভতি যাব নোৱাৰোঁ। অ', আপোনালোক আহিছে? অঁ, তোমাৰ ভণ্টিক তুমি বুজোৱাচোন, আমি তোক নিবলৈ আহিছোঁ। শুনক, মোৰ ভণ্টি পুতলা নহয় যে যেতিয়াই মন যায় তেতিয়াই দলিয়াই পেলাব আৰু মন গ'লেই আদৰি ল'ব। আমি কাকো জানি শুনি দলিয়াই দিয়া নাই, কেৱল ভুল বুজাবুজি হৈছে। আৰু সংসাৰত এইবিলাক থাকেই। সংসাৰত এইবোৰ থাকেই বুলি কৈ তুমি কি বুজাব বিচাৰিছা? কিছুমানৰ সংসাৰততো মাৰ পিঠ, হত্যা, হিংসা এইবোৰো থাকে। এইবাৰ মোক ঘৰলৈ উভতাই নেকি এইবোৰ কাম কৰিম বুলি ভাবিছা নেকি? আৰু তাৰ পাছতো বুজনি দিব যে সংসাৰত এইবোৰ থাকেই। তুমি ভুল বুজিছা নাহৰ, আমি ইমান তললৈ নামিব নোৱাৰোঁ। এইবোৰ যি কৰিলে অতি নিকৃষ্ট কাম কৰিলে। বেছি বুজাবলৈ যত্ন নকৰি ঘৰলৈ বাট লওঁ, নহ'লে ভণ্টিয়ে যিখিনি অসন্মান কৰিলে তাতকৈ বেছি কৰিবলৈ মই বাধ্য হ'ম। মা, শুনিলা? দেউতাৰ কথামতে আহিছিলা নহয়, এতিয়া বোলা। আমাক কৰা এই অপমানৰ উচিত ব্যৱস্থা ল'ম, মনত ৰাখিবা। বা কি ক'লে তেওঁলোকে? তই শুনিব নালাগে দে, মিছাতে দুখহে পাবি। সেইকাৰণেতো মই ওলাই অহা নাছিলোঁ। মই ঠিকেই কৰিলো নে নহয়? ঠিকেই কৰিছ, যেনেকুৱা মানুহ তেনেকুৱা ব্যৱহাৰ কৰিব লাগে। গাঁৱত যে তোমালোকৰ পুৰণি ঘৰ আছে, তাত কিমান মাটি আছেনো? মাটি বাৰী 6 বিঘামান আছে। কিয়? এটা কথা কওঁ, সেইখিনি মাটি এনেই পৰি থকাতকৈ বিক্ৰী কৰি আমি দেখোন ইয়াতে ভাল ফ্লেট এটা ল'ব পাৰোঁ। নাহৰ, আচলতে আমি বহুত ক্ল'জ ফ্ৰেণ্ড। অন্ততঃ মই তোমাক বহুত আপোন বুলি ভাবোঁ। তোমাক বহুত কথাই ক'বলগীয়া আছে জানা, কিন্তু কোৱাই নহ'ল। ইহঁতে নিব আহিছিল যেতিয়া পঠাই দিব লাগিছিল। মিছাতে খংৰাগ কৰি পঠাই দিয়াৰ কি দৰকাৰ আছিল? ভনীয়েকৰ ফলীয়া হৈ সেইবোৰ মানুহৰ লগত শত্ৰুতা কৰি কি লাভ? কাম নাই আৰু। হেৰি, কিবা এটা যে কৈ আছো গুৰুত্ব দিয়া নাই কিয়? কি গুৰুত্ব দিব লাগে? তোমাৰ একেখিনি কথাকে কিমান শুনি থাকিব লাগে? আৰু নাহৰ ঘৰত থকাত তোমাৰ অসুবিধা কি? অসুবিধা একো হোৱা নাই, কিন্তু বিয়া হৈ যোৱাৰ পিছত এনেকৈ ঘূৰি আহি ইয়াত থকাটো কিমান লাজৰ বিষয় সেইটো জানানে নাজানা? চোৱা কাবেৰী,
ভণ্টিক যদি আকৌ সেইখন ঘৰলৈ পঠিয়াই দিওঁ, এইবাৰ সিহঁতে কি কৰে একো ঠিকনা নাই। মোৰ ভয় হয় মাৰ দৰে যদি ভণ্টিকো হেৰুৱাবলগীয়া হয় তেনেহ'লে মোৰ আপোন বুলিবলৈ কোনোৱে নাথাকিব। বিপ্লৱ, মই আছো নহয়। শুনা না, তোমাক মোৰ এটা কথা ক'বলগীয়া আছে। কি কথা? গাঁৱত যে তোমালোকৰ পুৰণি ঘৰ আছে, তাত কিমান মাটি আছেনো? মাটি বাৰী 6 বিঘামান আছে। কিয়? এটা কথা কওঁ, সেইখিনি মাটি এনেই পৰি থকাতকৈ বিক্ৰী কৰি আমি দেখোন ইয়াতে ভাল ফ্লেট এটা ল'ব পাৰোঁ। মাটি বাৰীৰ ক্ষেত্ৰত মাত নামাতিলে মই ভাল পাম। সেইখিনি মোৰ দেউতাৰ সম্পত্তি। সেইকণ মাটিতে দেউতাৰ কোলাত উঠি মই ডাঙৰ দীঘল হৈছোঁ। প্লিজ, এনেকুৱা কথা আৰু দ্বিতীয়বাৰ কেতিয়াও নক'বা। হ'ব দিয়া, নকওঁ। আজিৰ পৰা তোমালোকৰ ঘৰুৱা কথাত একোতে মাত নিদিওঁ। মইতো একোৱেই নহয় এইখন ঘৰৰ। তুমি মনটো কিয় মাৰি আছা নহৰ? মোৰ কিবা ভাল নালাগে। মনটো ভাল লাগি থাকিলেহে ভালকৈ থাকিম। মোৰ কাৰণে সকলোৰে কষ্ট হৈছে জানা। তোমাৰ, দাদাৰ, ভণ্টিৰ, সকলোৰে। অতীতবোৰ বুকুত লৈ কিয় আছা নহৰ? বাদ দিয়াচোন, পাহৰি পেলোৱা। কেনেকৈ পাহৰিম? ইমান সহজ নহয়। এতিয়া যে চিন্তা কেৱল মোৰ সন্তানটোৰ কাৰণে নিয়। কিয়? কিয় চিন্তা হয়? জন্ম হোৱাৰ পাছতে তাইক দেউতাক বুলি কাক চিনাকি কৰাই দিম? কোনে দিব তাইক দেউতাকৰ মৰম? মই জানো নিয়ৰ, দেউতাক অবিহনে কিমান উকা উকা লাগে বুকুখন। নাহৰ, তুমি যদি ভুল নুবুজা মই তোমাক এটা প্ৰস্তাৱ দিব বিচাৰোঁ। প্ৰস্তাৱটো কিন্তু সমাজ বিৰোধী, কিন্তু হৃদয়ে যদি ভাবা সব ঠিকেই আছে। কি প্ৰস্তাৱ? নাহৰ, আচলতে আমি বহুত ক্লোজ ফ্ৰেণ্ড। অন্তত মই তোমাক বহুত আপোন বুলি ভাবোঁ। তোমাক বহুত কথাই ক'বলগীয়া আছে জানা, কিন্তু কোৱাই নহ'ল। আচলতে তুমি ক'ব কি বিচাৰিছা সেইটো কোৱা নিয়ৰ। তোমাৰ জীৱনৰ বাকীখিনি সময় মোৰ লগত শ্বেয়াৰ কৰিব নোৱাৰিবানে? কি হিচাপে? কি হিচাপে নিয়ৰ? তোমাৰ দুখবোৰ দেখি মই বৰ কষ্ট পাওঁ। মই সহ্য কৰিব নোৱাৰোঁ। তোমাক একেবাৰে নিজৰ কৰি লৈ যাবলৈ মন যায়। হ'ব হ'ব নিয়ৰ, বহুত কলা। মোক পুতৌ কৰিব আহিছা হা? এনেকুৱা এটা লেতেৰা মন যে লৈ তুমি জীয়াই আছা মই কেতিয়াও ভবা নাছিলো। নাহৰ, তুমি ভুল বুজিছা। অলপ ভালদৰে কথাটো ভাবিবলৈ চেষ্টা কৰাচোন। বহুত ভাবিলো আৰু বুজিলো। ভাগ্য ভাল আজি ঘৰত কোনো নাছিল বুলিহে। যদি দাদা বৌ ভণ্টিহঁতে তোমাৰ এইবোৰ কথা শুনিলে হয় তেনেহলে তোমাৰ আচল চৰিত্ৰ কি ভালদৰে বুজিলে হয়। আজিৰ পৰা তুমি মোক কেতিয়াও লগ নকৰিবা নিয়ৰ, আৰু কেতিয়াও নামাতিবা। মইবোৰ কিয় এনেকুৱা? মইতো তোমাৰ ভিজা চকুহালক হাঁহিৰে জিলিকাই তুলিব আহিছিলোঁ, আৰু তুমি মোক ভুল বুজিলা। কি কৰিছে হে? হে, কি কৰবি আ? এইটো কিনিছিলো ৰ, কিবা টিপলি দেখোন কিবা ওলায়ে। মই পিছে যাওঁ। কওক যা। যাওঁ ৰ'ব, 9 মাহমানৰ কাৰণে। 9 মাহক গেলি কওক যা, জেলত জানা কোনোবাই চাকৰি পাইছা। কি কথা কৈহে, ভাম্যমান চিধাই ভাম্যমানত যাম এবাৰ। অহ, ভাম্যমানত কি কৰবি এ? তাত যায় নাটক, নাটক কৰিবলৈ যাওঁ। অ, নাটক কৰিবলৈ যাবি? পিছে তই মোক একবাৰ অফিচত খবৰটো কৰিব পাৰিলি হয়। কালি গৈছিলো নহয়, আপুনিহে অফিচত নাই। দে দে, নাটকক যা, ভগৱানে তোৰ মংগল কৰক।
তোর নাটক চাবা যাম। হ্যাঁ যাব যাব, কিন্তু একটা কথা, কি টিকেট নকটাকে নহয়, টিকেট কাটিহে নাটক চাবলে যাব। ও কি কই গেলে, ই নাটকর দুয়ার মুখ নাপতে ইয়ার লেবেল। লিখি